যথেষ্ট চৰ্চাত থকা বিষয় এটাক লৈ আজি আমি ষ্টুডিঅ'ৰ পৰা বাহিৰলৈ আহিছোঁ। চহকী বিলাহীৰ কথা আজি আপোনাক চহকী বিলাহী দেখুৱাম। আপুনি চাগে বিলাহী খাই আছে এইকেইটা দিনত, আৰু খাওঁতে চাগে আপোনাৰ চকু পানী ওলাইছে, পিঁয়াজতকৈ বেছি বিলাহীয়ে চকু পানী বেছিকৈ উলিয়াইছে। আৰু এই বিলাহী যিবোৰৰ ব্ৰেণ্ড থাকে, অপৰাজিতাই আমাৰ সৈতে কেমেৰা পাৰ্চন অপৰাজিতাই দেখুৱাব এইটো বিলাহী। অপৰাজিতা, যেতিয়া আমি খাবলৈ যাওঁ ইয়াৰ ওপৰত যিটো থাকে সেইটোতো দাম বেছিকৈ কয়, তেওঁলোকে কিমান কয় আমি সুধিবলৈ চেষ্টা কৰিম, কিন্তু এই বিলাহীৰ এতিয়া আপুনি জানে এক প্ৰকাৰ সোণৰ দৰে মূল্য হৈছে, কাৰণ এই বিলাহীয়ে পিঁয়াজতকৈ বেছিকৈ কন্দুৱাবলৈ লৈছে। আপোনাক বজাৰত সকলোফালে জুই লাগিছে, বৰ্ধিত দামে আপোনাক সকলোকে কন্দুৱাইছে, আৰু সেই বিলাহীৰ কথা আমি আজি দাদাৰ সৈতে পাতিবলৈ আহিছোঁ। ইয়াত তেওঁলোকে সদায় বিক্ৰী কৰে, অৱশ্যে কেমেৰা দেখি তেওঁলোকে কিমান কমকৈ কয় সেয়া নাজানো। দাদাৰ ওচৰলৈ আহিম। দাদা, এইকেইটা বিলাহী এতিয়া মই হাতত লৈছোঁ, আপোনাৰ চাগে বুকু কঁপি আছে, যদি হঠাৎ পৰি যায় কিবা কাৰণত আপোনাৰ বহুত টকা লছ হৈ যাব চাগে ন? এটা বিলাহীত যদি ধৰা যায় আমি কেজিলৈ পিছত যাম, কিমানমান হ'ব পাৰে? এটা বিলাহী 8 টকামান পৰিব। এটা বিলাহী 8 টকা, 8 টকীয়া এটা বিলাহী। অৰ্থাৎ আপুনি যদি আমি পোৱা আপোনালোকে পোৱা হিচাপতে কৈছে, ডাইৰেক্ট কিলো বুলি ক'লে গ্ৰাহক দৌৰ মাৰিব চাগে, কিমানকৈ পোৱা? 45 টকা, মানে 1 কিলোত 160 টকা, 60 টকা কিলো ল'লে 140, 130। মোৰ সুধিবলৈ মন গৈছে, এইকেইটা বিলাহী আপোনাৰ ফ্ৰিজত ভালকৈ থয়নে একদম পূৰা পিন্ধি গুন্ধি বঢ়িয়াকৈ থয় চাগে, যাতে কোনো কাৰণত বেয়া নহয়? ধুনীয়াকৈ থৈ দিওঁ, সাজি মুচি। ক'ত আপোনাৰ? মোৰ নলবাৰী। বিলাহী কিনিব অহা নাই, অহা নাই, চাইছোঁ মই, ইয়াততো মই সোধা নাই, বেলেগত সুধিছোঁ আমি, তাতেও 140 টকা, 30 টকা দামটো বেছি আছে আজিকালি আৰু অলপ। আজিকালি আৰু এইটো টাইমত অফ চিজন না, সেইকাৰণে অলপ দাম বেছি হ'বই। আমি মাছৰ কিলো সুধিম দাদা, এইটো ডাঙৰ মাছ কিমানকৈ কিলো? 600 টকা কিলো। মানে বিলাহী যি দাম, বিলাহী ৰৈছে 120 টকা কিলো। 120 টকা কিলো মনোজগুৰিতে এইফালে আছে, 120 টকা, 100 টকা কিলো এতে বিক্ৰী হৈ আছে। আদে দিছে মানুহে ইমান দামত আৰু খাব নেকি চব্জি? নাই নাই, একো অসুবিধা নাই। আছে বেলেগ চব্জি, অন্য চব্জি দি খাই আছে। আপুনি মই বেলেগ চব্জি দিয়ে খাই আহিছোঁ, জিকা, বেঙেনা, আলু। বেঙেনা দিও মাছ খাইছে, সঁচাকৈ বেঙেনা দিছে। চৰকাৰখনৰ কথাও নকওঁ, যোগান মন্ত্ৰীৰ কথাও নকওঁ, গোটেই দেশখনে আমাক বেঙেনা দিছে। এতিয়া বেঙেনাৰ বাহিৰে বেলেগ উপায় নোহোৱা হৈছে। এইকেইটা বিলাহী আমি দেখুৱাম, যিকেইটা সোণৰ দৰে হৈছেগৈ, এক প্ৰকাৰ হাতত লৈ দাদাহঁতৰ বুকু কঁপি যায়। দাদা, বিলাহী এটা লৈছোঁ, বেয়া নাপাব, কিমানকৈ? এইখিনিৰ পৰা ভিতৰলৈ সোমাব নোৱাৰোঁ, আৰু তেওঁলোকে বিলাহীৰ কথা বহুত বেছিকৈ কৈ থাকিবলৈ ভয় খায়, কাৰণ এইটো বিলাহী যদি লৈ যাওঁ মোক পিছফালৰ পৰা মাত নিদিয়াকৈ নাথাকে। বাইদেউ, বিলাহী কিনিবলৈ আহিলে? নাই নাই, বিলাহী কিনি নাখাওঁ আৰু। বিলাহী তাতে পোৱা কোনে কৰিছে, কাক লাগে বিলাহী? দাদাক বিলাহী লাগে চাগে, সুধি চাওঁ এবাৰ। বাইদেউ, বিলাহী কিনিবলৈ আহিছিল নেকি? আপোনালোক টমেটো খৰিদ নেকি লিয়া হে? আপ খৰিদ ৰে, ক্যা বাত কৰতে, কিতনে কা হে? দেখি টমেটো অভি তো নাই পুছাই, नहीं पूछा है, अभी पूछेंगे पूछेंगे, पूछने के बाद बताएंगे। कितना हो सकता है आपके हिसाब से? देखिए कितना रुपये के जी है भाई जी? 120। 120 टका, मैंने इमान को मिल। এইকেইটা বিলাহী 100 যদি তেওঁলোকে 20 টকাকৈ ধৰে 100 টকামানকৈ পৰিব। এইকেইটা বিলাহী আপুনি লৈ যাব, কিহেদি খাম বুলি ভাবিছে বিলাহী আজি? ইয়ে ফোন ৰিসিভ কৰিব নাপাৰে, অ'কে, এইটো আমি ৰাখিম। হেল্ল', এইটো আমি ৰাখিম, নহ'লে আপোনাৰ মনটো তাতে থাকি যাব মই বিলাহীটো লৈছোঁ বুলি। বিলাহীৰ কথা এইকাৰণে পাতিব লগা হৈছে, আজিকালি মেকড'নাল্ডছো কিনিব পৰা নাই। অপৰাজিতাই মোক দেখুৱাইছিল যে চাওক কৃপাঞ্জল, মেকড'নাল্ডছে বিলাহী কিনিবলৈ সক্ষম হোৱা নাই, কাৰণ বিলাহীৰ ইমান বেছি দাম। আপোনাক দেখুৱালোঁ, সেইকেইটা হাতত লওঁতে মোৰ এনেকুৱা লাগিছে, মানে এটা এটা সোণ যেন হাতত লৈছোঁ বিলাহী কিনাৰ, আমাৰ একেবাৰে কাৰোৰে ধৃষ্টতা নোহোৱা হৈছে। আমি অন্যান্য বজাৰসমূহ আপোনাক দেখুৱাই গৈছোঁ, সমান্তৰালকৈ যাম আমি উত্তৰ পূবত থকা একমাত্ৰ মেকড'নাল্ডছখনলৈ। তেওঁলোকে বিলাহীৰ কি কি আইটেমছ এতিয়ালৈকে ব্যৱহাৰ কৰিছে, বা এতিয়ালৈকে তেওঁলোকে বিলাহীৰ আইটেম ব্যৱহাৰ কৰিবলৈ সক্ষম হৈ আছেনে তেওঁলোকে আঁতৰাইছে, কাৰণ মেকড'নাল্ডছে এফৰ্ড কৰিব পৰা নাই বিলাহীৰ। আহকচোন চাওঁ, মেকড'নাল্ডছত আহিছোঁ, এইখন মেকড'নাল্ডছ আৰু উত্তৰ পূবৰ একমাত্ৰ মেকড'নাল্ডছ এইখন, আৰু মেকড'নাল্ডছত ইমান দাম হোৱাৰ কাৰণে মেকড'নাল্ডছে সিহঁতক ব্যৱহাৰ কৰিব পৰা নাই বিলাহী। তেওঁলোকে কি কয় আমিও সুধি চাম, মেকড'নাল্ডছৰ ভিতৰলৈ যাম। ইয়াত পুল বুলি লিখা আছে, আমি বাহিৰলৈ ঠেলি দিছোঁ। এয়া মেকড'নাল্ডছৰ আপোনালোকক পৰিৱেশ দেখুৱাইছোঁ, ইয়াতো যদি গোটেইখিনি দেখা যায়, অপৰাজিতা যদি দেখুৱাব পৰা যায়, তাত মাজত বিলাহী থকা ক'ৰবাৰ আইটেম আছেনে? আছে, এইয়া চোৱাচোন, কেৱল ফটোতে সীমাবদ্ধ হৈ আছে নে বিলাহী খুৱাবও পাৰে তেওঁলোকে চাওঁ। বিলাহী আছেনে? বিলাহী বৰ্তমান নাই ছাৰ, কোৱালিটি মানে কোৱালিটিৰ কাৰণে এইটো মানে নহয়, আপুনি মেনেজাৰৰ লগত কথা পাতিব পাৰে।
অকণমান সময় কাৰণে এওঁলোকে কৈছে বিলাহী নাই কিন্তু তেওঁলোকে কৈছে এফৰ্ট নহয় কোৱালিটি প্ৰডাক্ট হোৱা নাই অৰ্থাৎ বিলাহী আপুনি বেছি দামেৰে কিনিও আছে বজাৰৰ পৰা আৰু তাৰ কোৱালিটিও নাই বিৰাট এটা পৰিতাপৰ বিষয় সেই কথাখিনি যদিহে সঁচাকৈ কোৱালিটিৰ প্ৰডাক্ট নাই বিলাহীৰ মানুহে বেয়া কোৱালিটিৰ বস্তু ইমান দামেৰে কিয় কিনি খাইছে সেয়া এটা নতুন কথা আমাৰ তথ্যত উদঘাটন হৈছে আমি মেকডনাল্ডছত সোমাইছিলোঁ দুৰ্ভাগ্যবশতঃ তেওঁলোকে কৈছে বহুত দীঘলীয়া এটা ক্ৰাইটেৰিয়াৰ কথা কৈছে যিটো কওঁতে কওঁতে বিলাহীৰ দামেই কমি যাব চাগে তেতিয়ালৈকে আমি ৰ'ব নোৱাৰিম তেওঁলোকে মেইলৰ কথা কৈছে এখন কাগজৰ কথা কৈছে সেই কাগজখন তেওঁক দেখুৱাব লাগিব মোৰ নাম আহিব কেমেৰা পাৰ্চনৰ নাম আহিব কোনটো কেমেৰা ইউজ কৰিছোঁ চাগে সেইটোৰ নাম ক'ব লাগিব গতিকে ইমানবোৰ দীঘল প্ৰচেছ হ'লে আপোনালোকক ৰোৱাই থাকিব নোৱাৰোঁ কাৰণ আমাৰ কথাখিনি হৈছে বিলাহীৰ দাম বাঢ়িছে সেইটো দেখুৱাহে কাকো ক'তো দুখ দিয়া বা তেওঁলোকে কিয় এফৰ্ড কৰিব পৰা নাই সেইখিনি কথা নহয় যিটো সঁচা ঘটনা ঘটি আছে আপুনি মই পাই আহিছোঁ সেইখিনিহে কৈছোঁ কিন্তু তেওঁলোকৰ অকণমান ক্ৰাইটেৰিয়াৰ কথা আমি সেইখিনি সন্মান জনাইছোঁ আমি প্ৰত্যেকে সন্মান জনোৱাটো উচিত প্ৰত্যেকৰে ক্ৰাইটেৰিয়া আমি ইয়াত একো নেদেখাওঁ মানে আমি তেওঁলোকৰ সৈতে কথা নাপাতোঁ কিন্তু ইয়াত ক'তো বিলাহী দেখা নাই এওঁলোকৰ পৰা চাওক ভোট জলকীয়াও আপুনি দেখা পাব যিটোৰ দাম বহুত বেছি গোল নেমুৰ দাম বেছি তথাপিতো দেখা দাদা বিলাহী খাইছেনে আপোনাৰ দোকানতো নাই বিলাহী বহুত দাম হ'ল পানবানীৰ কাৰণে হয় শ্বিলঙত বেছি দাম এতিয়া আনি ফেলে বেছিব লাগে দাম বেছিকৈ এতিয়া বিলাহী বুলি আপুনি এলাখান টেঙা টুঙা তেতলি টেঙা বিলাহী চৰপাত এলাখান নেমু টেঙা এলাখাইছোঁ কি কৰিব এতিয়া কি কি খাম আমি গৰীব মানুহ বিলাহী এতিয়া বৰ্তমান 140-150 এনেকৈ বেছি আছে নাই নাই বহুত বেছি হৈছে চব বস্তুৰে বেছি হৈছে এই বুলি নহয় আপোনাৰ চব বস্তুৰে বেছি হৈছে আপোনাৰ কল কিনিব গ'লেও দাম চেনি কিনিব গ'লেও দাম চাই বস্তু গোটেই দাম এতিয়া চৰকাৰে এইটো কিবা কৰিব লাগিব চৰকাৰে যি কৰে চৰকাৰে তলকৈ খাটবা ধৰিছে দেখোন কি কৰি আছে তেতিয়াহ'লে আমিতো ফুটপাথত এনেকৈ দোকান দি আছোঁ দেখাই পাইছে এই ৰ'দে বতাহে দুই পইচা নল্লি খাবই নাপাওঁ কি কৰিম আমাক আমাৰতো কথা বাদেই দিছোঁ এইখন মেকডনাল্ডছ এইখানেও বিলাহী দিব পৰা নাই ইমানেই দাম হৈছে আমাৰ কথা ক'ত থওঁ আৰু উপায় নাই আৰু কি কৰিব সেনেকৈ চলি থাকিব লাগিব আৰু এই খাব লগা হৈছে আৰু কি কৰিব তেতেলি হ'লে নেমু খাব লগা হৈছে আমৰা টেঙা খাব লগা হৈছে সেয়ে টেঙা এই নাম বাঢ়া নাই এইবিলাক বস্তু ইমান দাম বাঢ়া নাই বিলাহীটো যথেষ্ট দাম পাইছে চাই চব্জিৰ দাম বাঢ়িছে বাকী হ'লে টেঙা টুঙা সিনাম এটা দাম বাঢ়া নাই বিলাহীৰ দাম ইমান নকমে আৰু বাঢ়িবহে বাৰু তেওঁৰ কথাখিনি সঁচাকৈ এটা দুখ লগা কথা তেওঁলোকে ক'ৰ পৰা কিনি খাব ইমান দাম বাঢ়িছে এইবোৰ আৰু ফল মূলৰ দোকান আমি নোখোদোঁ কিন্তু ইয়াতে বিলাহীৰ গছ আছে নেকি ইয়াতে গছ থাকোঁতে আপোনাৰ অকল ফল মূলৰ গছ আছেনে বিলাহীৰো কেনেবাকৈ গছ আছে বা গুটি আছে ফল মূলৰ গছ বিলাহী নাই এতিয়া ঘৰৰ আছে বিলাহী আছে অলপ আছে খাওঁতে কাৰণে হেৰি কাজু নেমুৰে বগল নেমু আছে মানে ফুল আছে হয় নেকি বিলাহী মোৰ ইয়াতে খেতি নাই মোৰ গুৱাহাটী নাই মোৰ গাঁৱত আছে নলবাৰী গাঁও খেতি কৰোঁ অলপ আছে বেছি নহয় অলপ কৰোঁ খোৱাটো কাৰণে মানে এশটা পলি সেইখিনি ৰুওঁ আৰু বাবাই ভাগে ভাগে খাই খাই দিব আৰু নিজে খাব আপুনি বহুত যে বেছি সৌভাগ্যৱান যে নিজে কৰিছে আগতীয়াকৈ গম পাইছে বিলাহী খেতি আমিও যদি জানিলোহেঁতেন ঘৰত টাবত টাবত ফুল লগোৱাৰ সলনি বিলাহীয়ে লগালোহেঁতেন বাৰু যি নহওক এনেকৈ আমি আপোনাক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ গণেশগুৰি বজাৰৰ পৰা অপৰাজিতাই সেইসমূহ দেখুৱাই আহিছে সমান্তৰালকৈ আমি ওলাই যাব লাগিব এতিয়া এটা ঠাইলৈ আমি পাৰ হ'ম চেষ্টা কৰিম পাৰ হ'বলৈ অপৰাজিতা এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হোৱাৰ কথা অকণমান চাই দিব সকলোৱে কৈছে সকলোৰে গৰম উঠিছে এতিয়া বিলাহীৰ কথা আমি তাত এই চচকেইটা যে আছে চচৰো দাম বাঢ়িছে নেকি শেষৰবাৰ আমি সুধি ল'বলৈ চেষ্টা কৰিম আহিছোঁ আমি এইখন দোকানলৈ অপৰাজিতা ইয়াত এইটো টমেটো চচ নে টমেটো চচ ক'ত আছে আচ্ছা ইয়াত দাম বাঢ়িছেনে দামটো আমিতো আজি গম পোৱা নাই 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 বিলাহী আমি নিকিনো মোৰতো কিন্তু 100-ৰ ওপৰত বুলি শুনা পাইছিলোঁ বিলাহী দাম বুলি আমি নিকিনো এতিয়া তেন্তে আমি ইয়াৰে চচকে দি পেলাইতো বনাব পাৰিম মাছে দি চাগে ন যদি দাম কমানে ধন্যবাদ জনাইছোঁ আমি এটা জেগালৈ যাম ফুচকা বুলি ক'লে চবৰে জিভাত জিভা পানী পৰে সেই ফুচকাৰ মাজলৈ আহিম দাদা বিলাহীৰ কিবা আইটেম আছে নেকি আছে বিলাহী কাটি থোৱা আছে অপৰাজিতাক দেখুৱাবলৈ ক'ম অপৰাজিতা চোৱা আমি অলপ লৈছোঁ দেই বিলাহী চোৱা ইয়াত বিলাহী আছে দাদা বিলাহী দিয়াৰ কাৰণে বেছিকৈ দাম লয় নে বাকীবোৰ বস্তুৰো দাম আছে বিলাহী দিয়াৰ কাৰণে দাম নল'লে একচুৱেলি আমাৰ ৰেগুলাৰ একেই দাম থাকে
বিলাহী দিহে আছে কিন্তু দাম বঢ়াই নলো আৰু মানে বিলাহীটো বিলাহী ইমান দাম হৈছে তথাপিও আপোনাৰ গাত লাগা নাই গাত লাগা আৰু ডেইলি দি আছে এখানে দিবই লাগা হৈছে আৰু উপায় নাই বিলাহীটো হে কাৰণে मरम दी बहुत धुनिया के कटिथ देखने चेस्ट करो ये विल मैं हाथ लैस पड़े बहुत टका पड़ लगे सवधान आको इतना थोड़ी गति के विल कहनी आपको देखा चेस्ट कर गणेशगुरीपा और एनेरणे इतना विल जी दाम से तक लो अपनी सर्वसाधारण आम प्रत्येक दह बार भावलगा है विलाह कहर आगत माँस कहो माँ कहो विल कथ बेलेको भावलगा है तक लो सको सचेतन महल प्रश्न उत्थित कर विभिन्न ठाई जीखि कथा तक गलो मेकडनल्ड्सर क्षेत्र अपना जीखि कह कल सीखी से सचाकुए मेकडनल्ड्स विल निदा अलग आगते मंत्य कर तर क्वालिटी भल नए कि बहु क्षेत्र दाम बृद्धि पार्बे एक प्रकार एबाद एने ना मेकडनल्ड्स कहे और विभिन्न क्षेत्र विलाही जैसे कहनी जा जाए तक लो बहु चर्चा हो जोने जैसे पारि से खुचुरा बेपारिये हमको अन्य बेपारी हमक निजर मर्जी मते दाम बृद्धि कर जथेष चर्चा आए चहकी विल कथा और चहकी विल कथा कई शेष नो कि विल आपनक बेसिक देखा नो कारण ठाये ठाये विल नोहा खबर अपना ऊर आको लम आम न्यूज 18 डिजिटल पेज और एनेक न्यूज 18 सहित थकक अपना घर सम्मुख थका विल कटार कि दाम पेल दीगे निकी दुर्भाग्य दुर्भाग्यवशत आपनेरण बहु कथ अपना जानम कारण विल कथा एटे शेष नहुदिन अपेक्षा लगे धन्यवाद जानसो चाय थी निज़ 18 नर्थ इस्ट।